এই ভিডিওটো আৰম্ভ কৰাৰ আগতে মই তোমাক এটা প্ৰশ্ন সুধিব বিচাৰো। যদি মই কওঁ যে অসমৰ মাটিত এনেকুৱা এটা সম্পদ আছে যিটো বছৰৰ পিছত বছৰ বাঢ়ি যায়, যাৰ ডিমাণ্ড ভাৰতৰ লগতে বিদেশতো আছে, আৰু যিটো ব্যৱসায় আৰম্ভ কৰিবলৈ লাখ লাখ টকাৰ ফেক্টৰীও নালাগে, তেন্তে তুমি বিশ্বাস কৰিবানে? আৰু আটাইতকৈ আচৰিত কথাটো কি জানানে? অসমৰ বহু মানুহে এই সম্পদৰ ওপৰত বহি আছে, কিন্তু ইয়াৰ পৰা ডাঙৰ বিজনেছ গঢ়ি তোলাৰ কথা ভাবেই নকৰে। মই কথা কৈ আছো বাঁহৰ। এই ভিডিঅ'টো শেষলৈকে চাবা, কাৰণ মই কেৱল বাঁহৰ ব্যৱসায় কৰক বুলি কৈ এৰি নিদিওঁ। মই ষ্টেপ বাই ষ্টেপ বুজাম, ক'ৰ পৰা আৰম্ভ কৰিবা, কিমান টকা লাগিব, প্ৰথম কাষ্টমাৰ কেনেকৈ পাবা, প্ৰফিট কেনেকৈ বাঢ়াবা, গভৰ্ণমেণ্টৰ সুবিধা কেনেকৈ ল'বা, আৰু কেনেকৈ এটা সৰু কামৰ পৰা ডাঙৰ বিজনেছ গঢ়ি তুলিব পাৰিবা। আৰু ভিডিঅ'ৰ শেষত মই এনে এটা ষ্ট্ৰেটেজি ক'ম যিটো ব্যৱহাৰ কৰি বহু মানুহে নিজৰ ইনকাম দুগুণ তিনিগুণ কৰিছে। সেই অংশটো একেবাৰে মিছ নকৰিবা। ভাৰতত প্ৰায় 136 প্ৰকাৰৰ বাঁহ পোৱা যায়। ইয়াৰে যথেষ্ট সংখ্যক প্ৰজাতি উত্তৰ পূৰ্বাঞ্চলত পোৱা যায়, আৰু অসমৰ জলবায়ু, বৰষুণ আৰু মাটি বাঁহ খেতিৰ বাবে অতি উপযোগী। অসমক বহু সময়ত লেণ্ড অফ বেম্বু বুলিও কোৱা হয়। দেশৰ অন্যতম আগশাৰীৰ বাঁহ উৎপাদনকাৰী ৰাজ্য হিচাপে অসমৰ নাম লোৱা হয়। ৰাজ্যখনত কোটি কোটি বাঁহৰ গছ আছে, আৰু প্ৰতি বছৰে লক্ষ লক্ষ টন বাঁহ উৎপাদন হয়। এই বাঁহ কেৱল গাঁৱৰ কামত নহয়, ফাৰ্নিচাৰ, কনষ্ট্ৰাকশ্যন, আগৰবাতি, হেণ্ডিক্ৰাফ্ট, পেকেজিং, ডেক'ৰেশ্যন, ফুড প্ৰডাক্ট, পেপাৰ ইণ্ডাষ্ট্ৰী আৰু এক্সপৰ্ট মাৰ্কেটলৈকে ব্যৱহাৰ হয়। আজি বিশ্বজুৰি প্লাষ্টিকৰ বিকল্প বিচৰা হৈছে, সেইবাবে বেম্বু প্ৰডাক্টছৰ ডিমাণ্ড প্ৰতি বছৰে বাঢ়ি আছে। এইখিনিতে এটা কথা বুজি লোৱা, বহু মানুহে ভাবে বাঁহ মানে কেৱল ঝুৰি বনোৱা বা ঘৰ সাজিবলৈ ব্যৱহাৰ কৰা, কিন্তু বাস্তৱত বাঁহ এটা মাল্টি বিলিয়ন ৰুপি ইণ্ডাষ্ট্ৰী। এটা বাঁহৰ পৰা 10টাতকৈও বেছি প্ৰডাক্টছ বনাব পাৰি। যদি তুমি সঠিক ডাইৰেকশ্যনত কাম কৰা, তেন্তে সৰু ইনভেষ্টমেণ্টেৰেও ভাল ইনকাম জেনেৰেট কৰিব পাৰিবা। এতিয়া আহা, আৰম্ভণিৰ পৰা শিকোঁ। প্ৰথম ষ্টেপ, বিজনেছ আৰম্ভ কৰাৰ আগতে মাৰ্কেট ৰিচাৰ্চ কৰিব লাগিব। নিজৰ ওচৰৰ বজাৰ, ফাৰ্নিচাৰ শ্বপ, গিফ্ট শ্বপ, নাৰ্চাৰী, হোটেল, ৰেষ্টুৰেণ্ট, ডেকৰ শ্বপ বা অনলাইন মাৰ্কেটত কোনটো বেম্বু প্ৰডাক্ট বেছি বিক্ৰী হয় সেইটো চাওক। কাৰণ মানুহে যিটো কিনিব বিচাৰে সেইটোহে বনাব লাগে। অনেকেই প্ৰথমে প্ৰডাক্ট বনায়, তাৰ পিছত কাষ্টমাৰ বিচাৰে। সেইটো ডাঙৰ ভুল। প্ৰথমে কাষ্টমাৰ বিচাৰিব লাগে, তাৰ পিছত প্ৰডাক্ট বনাব লাগে। এতিয়া দ্বিতীয় ষ্টেপ, ৰ মেটেৰিয়েল। যদি নিজৰ বাঁহ বাগান আছে তেন্তে বহুত ভাল, নাথাকিলেও সমস্যা নাই। স্থানীয় কৃষক বা বেম্বু গ্ৰোৱাৰৰ পৰা বাল্কত বাঁহ কিনিব পাৰিবা। ভাল কোৱালিটিৰ, পূৰ্ণবয়স্ক আৰু সোজা বাঁহ বাছি ল'ব লাগে। কেঁচা বাঁহ ব্যৱহাৰ কৰিলে প্ৰডাক্ট বেছি দিন নাথাকে। তৃতীয় ষ্টেপ, প্ৰচেছিং। বাঁহ কাটিলেই কাম শেষ নহয়, ইয়াক শুকুৱাব লাগে। কেমিকেল ট্ৰিটমেণ্ট বা বৰিক বৰাক্স ট্ৰিটমেণ্ট কৰিলে পোক পতংগ নলাগে আৰু প্ৰডাক্ট বহু বছৰ টিকে। এই ষ্টেপ স্কিপ কৰিলে কাষ্টমাৰ পুনৰ নাহে। চতুৰ্থ ষ্টেপ, এতিয়া প্ৰডাক্ট বাছক। আৰম্ভণিতে ডাঙৰ ফেক্টৰী খোলাৰ প্ৰয়োজন নাই। এইবোৰৰ পৰা আৰম্ভ কৰিব পাৰা। বেম্বু ফ্লাৱাৰ পট, বেম্বু লেম্প, বেম্বু পেন ষ্টেণ্ড, বেম্বু মাগ, বেম্বু বাস্কেট, বেম্বু ষ্টুল, বেম্বু টেবল, বেম্বু চেয়াৰ, বেম্বু ডেক'ৰেটিভ আইটেমছ। এইবোৰ বনাবলৈ সৰু ৱৰ্কশ্বপে যথেষ্ট। পঞ্চম ষ্টেপ, প্ৰাইচ ফিক্সিং। এতিয়া এটা ভুল বহুতে কৰে, যি দামত বনালে সেই দামতেই বিক্ৰী কৰে। কেতিয়াও নকৰিবা। ৰ মেটেৰিয়েল, ট্ৰান্সপৰ্ট, ইলেক্ট্ৰিচিটি, লেবাৰ, পেকিং, মাৰ্কেটিং আৰু নিজৰ প্ৰফিট, এই সকলো যোগ কৰি প্ৰাইচ ফিক্স কৰিব লাগিব। ষষ্ঠ ষ্টেপ, ব্ৰেণ্ড। তুমি যদি নিজৰ প্ৰডাক্টত নেম, লোগো আৰু এট্ৰেক্টিভ পেকিং দিয়া আৰম্ভ কৰা, মানুহে সহজে মনত ৰাখিব। এটা ব্ৰেণ্ড মানুহে প্ৰডাক্টতকৈ বেছি কিনে। সপ্তম ষ্টেপ, কাষ্টমাৰ। এতিয়া বিক্ৰী ক'ত কৰিবা? লোকেল মাৰ্কেট, ফেচবুক মাৰ্কেট প্লেচ, ইনষ্টাগ্ৰাম, হোৱাটছআপ বিজনেছ, এমেজন, ফ্লিপকাৰ্ট, মিছ' আৰু লোকেল এক্সিবিশ্যন। আজিকালি ছ'চিয়েল মিডিয়াতেই বহু বিজনেছ আৰম্ভ হৈছে। ভাল ভিডিঅ' বনোৱা, প্ৰডাক্ট কেনেকৈ বনোৱা হয় দেখুওৱা, কাষ্টমাৰ ৰিভিউ আপলোড কৰা, বিশ্বাস বাঢ়িব। অষ্টম ষ্টেপ, গভৰ্ণমেণ্ট ছাপোৰ্ট। অসম আৰু কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন স্কিমৰ জৰিয়তে বেম্বু ছেক্টৰলৈ ট্ৰেইনিং, লোন আৰু মেচিনাৰী ছাপোৰ্ট পোৱা যায়। MSME ৰেজিষ্ট্ৰেশ্যন কৰিলে বহু সুবিধা পাবা। PMEGP, মুদ্ৰা লোন আদি স্কিমৰ জৰিয়তেও আৰম্ভ কৰিব পাৰা। যদি ট্ৰেইনিং ল'ব বিচৰা, বেম্বু ডেভেলপমেণ্টৰ লগত জড়িত ট্ৰেইনিং চেণ্টাৰত গৈ হাতে কলমে শিকিব পাৰিবা।
নৱম ষ্টেপ, ইনকাম। আৰম্ভণিতে হয়তো মাহে 15,000 বা 20,000 টকা আহিব, কিন্তু যেতিয়া হোলচেল অৰ্ডাৰ, হোটেল অৰ্ডাৰ, গিফ্ট অৰ্ডাৰ বা অনলাইন অৰ্ডাৰ আহিবলৈ আৰম্ভ কৰিব, তেতিয়া ইনকাম বহুগুণ বাঢ়িব পাৰে। আৰু এটা সময়ত তুমি নিজে কাম নকৰি টীম গঢ়িব পাৰিবা। এইটোৱেই বিজনেছ। শেষত এটা গুৰুত্বপূৰ্ণ কথা, বাঁহৰ ব্যৱসায়ত সফল হোৱা মানুহে কেতিয়াও কেৱল বাঁহ বিক্ৰী নকৰে, তেওঁলোকে ভেলু এডিশ্যন কৰে। এটা বাঁহ হয়তো 100 বা 150 টকাত বিক্ৰী হ'ব, কিন্তু সেই একেটা বাঁহৰ পৰা যদি 8টা ডেকৰ আইটেম বনোৱা যায়, তেতিয়া সেইটোৰ মূল্য হাজাৰ হাজাৰ টকালৈ বৃদ্ধি হ'ব পাৰে। বিজনেছত টকা ৰ মেটেৰিয়েলত নহয়, ভেলু এডিশ্যনত থাকে। আৰু এতিয়া মই তোমাক এটা চেলেঞ্জ দিছোঁ। তুমি যদি এই ভিডিঅ'টো এতিয়ালৈকে চাই আছা, তেন্তে কমেণ্টত কেৱল